দীপৰ বিল ৰক্ষাৰ বাবে ওলাই আহিল 12খন গাঁৱৰ ৰাইজ। দীপৰ বিলক ডাম্পিং গ্ৰাউণ্ড নকৰিব, মৎস্য পক্ষীকুল ৰক্ষা কৰক, স্থানীয় ৰাইজক দীপৰ বিল কটাই দিয়ক আদি শ্লোগানেৰে ৰাইজৰ প্ৰতিবাদ। দীপৰ বিলৰ অপৰ মৃত্যু ৰোধ কৰিবলৈ ব্ৰতী হৈছে স্থানীয় জনতা। চৰকাৰী আওকাণ আৰু অবিবেচনাৰ মাজেৰে ডাম্পিং গ্ৰাউণ্ড, উচ্চ ক্ষমতাৰ বৈদ্যুতিক প্ৰবাহ লাইন, বৈদ্যুতিক দত ৰেলপথ নিৰ্মাণ, মৎস্য আৰু পক্ষীকুলৰ ৰক্ষণাবেক্ষণ দিয়াৰ দাবীত ওলাই আহিল 12খন গাঁৱৰ ৰাইজ। আজি এক দদফীয়া দাবীৰে উপায়ুক্তৰ জৰিয়তে চৰকাৰলৈ স্মাৰক পত্ৰ প্ৰেৰণ কৰে। উল্লেখযোগ্য যে দুঘণ্টাৰ এই প্ৰতিবাদত দীপৰ বিলৰ সমীপত শতাধিক লোক গোট খায়। দীপাংকৰ দেৱশৰ্মাৰ ৰিপৰ্ট, নাৰদ লাইভ। সকলো ক্ষেত্ৰতে জলসিঞ্চনৰ কাৰণে আজি যি পশুপালকসকলে আছিল, ইয়াৰ পৰা যি ধৰণে আগতে ঘাঁহ চাহ পাইছিলে, আজি দীপৰ বিলত একেবাৰে উঠা, দীপৰ বিলত একো নাই। তো সেইকাৰণে আজি আমি সমস্ত এই দীপৰ বিলৰ যি দাঁতি কাষৰীয়া ৰাইজ আছে, কম বেছি পৰিমাণে আজি তেখেতসকলৰ প্ৰতিনিধি আজি ইয়াত ওলাই আহিছে, আৰু ওলাই আহি আমি চৰকাৰক দুঘণ্টীয়া অৱস্থান ধৰ্মঘটৰ জৰিয়তে আজি আমি ক'ব বিচাৰিছোঁ যে অতি সোনকালে যি চৰকাৰে বহুমুখীয়া নীতি, দীপৰ বিল ধ্বংসৰ নীতি, ডাম্পিং গ্ৰাউণ্ড যি অবৈজ্ঞানিকভাৱে বেআইনীভাৱে স্থাপন কৰি আছে, তাৰ বন্ধ কৰাৰ বাবে আজি আমি ওলাই আহিছোঁ।